Hello and welcome back to the YouTube channel of Abhit Shiksha. মই আফৰিন আহকে তোমালোকৰ স্বাগতম জনাইছো আমাৰ ইংলিশ গ্ৰামাৰ সিৰিজত যত আমি ক্লাস 9 10 ৰ ইংলিশ গ্ৰামাৰৰ সিলেবাসটো কভাৰ কৰি আছো সো আমি লাষ্ট ক্লাছত অলৰেডি নাৰেশনটো স্টাৰ্ট কৰিছিলোৱে নাৰেশন কি হয় আমি হেতু বুজিলো নাৰেশনৰ টাইপস কিটা থাকে কনভাৰ্জনটো কেনেকুৱা হয় আৰু টেন্স ওয়াইজ রুলস বিলাক আমি বুজি আহিছিলো তোমালোকে যদি আগৰ ভিডিওটো চোৱা নাই কিয়া আগৰ ভিডিওটো চাই লবা আৰু আজি ক্লাছত আমি বাকিখিনি কন্টিনিউ কৰিম সো গুটেখিনি স্টাৰ্ট কৰাৰ আগত মই এটা ব্রিফ দি দিও যে আমি লাষ্ট ক্লাছত শিকিছিলো কি সো হোৱাট ইজ নাৰেশন টু স্টাৰ্ট কৰাৰ আগত আমি জানিব লাগিব যে নাৰেশন হয় কি নাৰেশনত কি হয় আমি যেটা স্পিকাৰে কি কয় আমি হিখিনি কওঁ বেসিক্যালি কি হয় উই নাৰেট ইট স্পিকাৰে এতিয়া আমাক এটা কথা কৈছে হে কথাটো আমি এক্স্যাক্টলি গপলাই ক'ব পাৰো যে স্পিকাৰে ওয়ার্ড বাই ওয়ার্ড কি কৈছে বা আমি হেতু প্যাৰাফ্ৰেজো কৰিব পাৰো আমি কি ক'ব কাৰণে পাৰো স্পিকাৰে আমাক যেটো কথা কৈছে তাৰ আমি অৰ্থটো বুজাই পেলে আমাৰ মতে কথাটো ক'ব কাৰণে পাৰো কিপিং দ্য মিনিং সেম এতিয়া নাৰেশন কি ৰকমৰ নাৰেশন ইজ অফ টু টাইপস ডাইৰেক্ট স্পিচ এন্ড ইনডাইৰেক্ট স্পিচ ডাইৰেক্ট স্পিচত কি হয় যেতিয়া আমাক স্পিকাৰ জনে যেটো কথা কৈছে আমি যেতিয়া এক্সাক্ট ওয়াৰ্ডছত কওঁ হেতু কি বুলি কওঁ আমি নাৰেশনত দ্যাট ইজ ডাইৰেক্ট স্পিচ আৰু ইনডাইৰেক্ট স্পিচ কি হয় যেতিয়া আমাক স্পিকাৰটোৱে যি কৈছে হে কথাটোৰ আমি এক্সাক্ট মিনিংটো ৰাখিবলৈ যেতিয়া কথাখিনি কৈ আছো দ্যাট ইজ ইনডাইৰেক্ট স্পিচ তো এতিয়া ডাইৰেক্ট স্পিচৰ পৰা ইনডাইৰেক্ট স্পিচলৈ আমি কেনেকৈ কনভাৰ্ট কৰোঁ আমি ডাইৰেক্ট স্পিচৰ পৰা ইনডাইৰেক্ট স্পিচত এনেকুৱাকৈ কৰোঁ যেতিয়া ডাইৰেক্ট স্পিচত কি হয় আমি এক্সাক্ট স্পিকাৰে কি কৈছে সেই ৱৰ্ডছখিনি গৈ পেলাই কওঁ তো তেতিয়া কি হয় আমি সদায় ইনভাৰ্টেড কমা দি হেতু স্টাৰ্ট কৰোঁ কিন্তু ইনডাইৰেক্ট স্পিচত কি হয় হে ইনভাৰ্টেড কমাস কিটা উঠি যায় ঠিক আছে আৰু সেই কাৰণে কি হয় ইনভাৰ্টেড কমা উঠি যায় কাৰণে ডেট এটা লাগি যায় তাৰ পাছত টেন্স ওয়াইজ কনভাৰ্জনছ আছে রুল আছে স্ট্রাকচার আছে যেখিনি আমি অলরেডি ডিসকাস কৰিলো আমি প্রেজেন্ট টেন্সত কেনেকে চেঞ্জ হয় আমি হেতু ডিসকাস কৰিলো যেতিয়া আমাৰ সেন্টেন্সটো যেতিয়া কোটেশনটো আমাৰ সিম্পল প্রেজেন্টত থাকিব তেতিয়া কি হ'ব হেতু সিম্পল পাস্ট হৈ যাব যেতিয়া প্রেজেন্ট কন্টিনিউয়াসত থাকিব তেতিয়া পাস্ট কন্টিনিউয়াস হৈ যাব যেতিয়া পাস্ট পারফেক্ট কন্টিনিউয়াসত পাস্ট পারফেক্টত থাকিব তেতিয়া সিম্পল পারফেক্টত থাকিব সৰি তেতিয়া পাস্ট পারফেক্ট হৈ যাব আৰু যেতিয়া প্রেজেন্ট পারফেক্ট কন্টিনিউয়াসত থাকিব তেতিয়া কি হ'ব পাস্ট পারফেক্ট কন্টিনিউয়াস তাৰ পাছত আহি গল পাস্ট টেন্সত আমি কি দেখিছিলো যেতিয়া সিম্পল পাস্ট থাকে তেতিয়া হেতু কনভাৰ্ট হৈ পেলাই পাস্ট পারফেক্ট হৈ যাব যেতিয়া পাস্ট কন্টিনিউয়াস থাকে যেতিয়া হেতু পাস্ট পারফেক্ট কন্টিনিউয়াস টেন্স হৈ যাব যেতিয়া পাস্ট পারফেক্ট আৰু পাস্ট পারফেক্ট কন্টিনিউয়াসত থাকে তেতিয়া হেতু আনচেঞ্জ থাকিব আমি জাস্ট কোটেশনস কিটা উঠাই পেলে দ্যাট টু লগাব লাগিব বাট হেতু পাস্ট পারফেক্ট আৰু পাস্ট পারফেক্ট কন্টিনিউয়াসতে থাকিব তাৰ পিছত যেতিয়া ফিউচাৰ টেন্স আহিছিলে আমি কিছুমান কন্ডিশনাল ফৰ্মছ চাইছিলো যেনেকে মে থাকিলে মাইট হৈ যাব ডাইৰেক্ট স্পিচত যদি মে দি কিবা এটা ওয়াৰ্ড আছে হেতু মাইট হৈ যাব শেল টু শুড হৈ যাব উইল টু উড হৈ যাব তেনেকুৱা হ'ব তেনেকে আমি চাইছিলো আৰু আমি আজি তাৰে নেক্সট টপিকটো কন্টিনিউ কৰিম সো লেটস গেট স্টাৰ্টেড ওকে সো ফিউচাৰ টেন্সৰ অলৰেডি আমি চাৰিটা কন্ডিশনাল ফৰ্ম পঢ়িলো তাৰ পিছত আহি গল মাষ্ট ডাইৰেক্ট স্পিচত যেতিয়া মাষ্ট থাকিব তেতিয়া কি হ'ব আমি যেতিয়া ইনডাইৰেক্ট স্পিচলৈ কনভাৰ্ট কৰোঁ তেতিয়া হেতু হ্যাড টু বা would have to দি আমি ৰিপ্লেস কৰিম সো আমি এক্সাম্পল কেইটামান চাওঁ he said I must study তে ইয়াত কি হ'ব he said that to আহি গল ৰুলৰ মতে কাৰণ কিয় ইনডাইৰেক্ট স্পিচত কি হৈছে আমি কমা ইনভাৰ্টেড কমাটো উঠাই দিলো আৰু তাৰ লগত আমি that to লগাই দিলো সেই কাৰণে that আহি গল he had to study pronoun change হৈ গল তাৰ পিছত মাষ্টৰ জাগাত কি হ'ব he had to study তাৰ পিছত আহি গল they said you must obey rules they said that we had to obey rules ঠিক আছে নেক্সট আমি চাওঁ ইয়াৰ পিছত কি হয় কেতিয়া কেতিয়া টেন্সটো চেঞ্জ নহয় কেনেকুৱা সেন্টেন্স স্ট্ৰাকচাৰত টেন্সটো চেঞ্জ নহয় হেতু আমি চাওঁ ৰিপৰ্টিং ভাৰ্ব ইন প্ৰেজেন্ট বা ফিউচাৰ ৰিপৰ্টিং ভাৰ্বটো যেতিয়া প্ৰেজেন্ট টেন্স বা ফিউচাৰ টেন্সত থাকিব তেতিয়া কি হ'ব টেন্সটো চেঞ্জ নহয় ঠিক আছে ইয়াৰ আগৰলৈকে আমি কি চাই আছিলো ৰিপৰ্টিং ভাৰ্বটো কি হয় he said she said they said হেতু কি আছিলে ইট ওয়াজ ইন পাস্ট টেন্স কিন্তু ইয়াত কি কৈছে আমাক যেতিয়া ৰিপৰ্টিং ভাৰ্বটো প্ৰেজেন্টত থাকে যেনেকে says he says she says বা he will say she will say they says তেতিয়া কি হ'ব they say sorry তেতিয়া কি হ'ব
টেন্স টু চেঞ্জ নহ'ব, টেন্স উইল ৰিমেইন আনচেঞ্জড। যেনেকৈ হি চেজ আই এম টায়াৰ্ড, হি চেজটো কি হয়, ৰিপৰ্টিং ভাৰ্বটো কি হয়, এইটো প্ৰেজেণ্টত হয় নে নহয়, প্ৰেজেণ্ট টেন্স হয়, সেইকাৰণে কি হ'ব, টেন্সটো ইট উইল ৰিমেইন আনচেঞ্জ। তো সি যেতিয়া কৈছে হি চেজ আই এম টায়াৰ্ড, ইয়াত কি হ'ব, হি চেজ দেট হি ইজ টায়াৰ্ড, এইটো প্ৰেজেণ্ট টেন্সতে থাকিলে প্ৰনাউনটো চেঞ্জ হ'ব, কাৰণ ইটছ ওৱান অফ দ্য ইম্পৰ্টেণ্ট ৰুলছ। আমি যেতিয়া নাৰেশ্যনত কনভাৰ্ট কৰি আছোঁ ফ্ৰম ডাইৰেক্ট টু ইনডাইৰেক্ট স্পীচ, সি নিজৰ কথা কৈ আছে, হি ইজ এ বয় আমি গম পাওঁ, তো আইটো আমি কিহলৈ কৰিম, আমি হিৰ প্ৰনাউনলৈ কনভাৰ্ট কৰি দিম আৰু চেণ্টেন্সটো প্ৰেজেণ্টতে থাকিব, ঠিক আছে। চ' আমি কি গম পালোঁ, যেতিয়া ৰিপৰ্টিং ভাৰ্বটো প্ৰেজেণ্ট বা ফিউচাৰ টেন্সত থাকিব, তেতিয়া কি হ'ব, দ্য টেন্স ডাজ নট চেঞ্জ। আৰু যেতিয়া পাষ্ট টেন্সত থাকিব, তেতিয়া কি হ'ব, tense changes according to the rules, হয় না? যিখিনি rules আমি পঢ়ি আহিলো, সেই যিকিটা টেন্সৰ ফৰ্মছ আমি পঢ়ি আহিলো, তাত কি হৈছে, সেই গোটেইকিটাত যেতিয়া আমি দেখিছোঁ যে পাষ্ট টেন্সৰে ৰিপৰ্টিং ভাৰ্বটো আৰম্ভ হৈছে, তেতিয়া আমাৰ কি হৈছে, যিমান টেন্সত যেনেকৈ ৰুলছ দিয়া আছিলে, কোনটো টেন্সত থাকিলে কেনেকৈ কনভাৰ্ট হ'ব, তেনেকুৱাকৈ আমি চেণ্টেন্সটো কনভাৰ্ট কৰিছিলোঁ। কিন্তু এতিয়া ইয়াত আমি কি দেখিছোঁ, ৰিপৰ্টিং ভাৰ্বটো যেতিয়া প্ৰেজেণ্ট টেন্সত আছে বা ফিউচাৰ টেন্সত আছে, তেতিয়া কি হ'ব, আমি সদায় টেন্সটো ছেইম ৰাখিম। শ্বি চেজ উই প্লে ফুটবল, শ্বি চেজ দেট দে প্লে ফুটবল, প্ৰেজেণ্টতে থাকি গ'ল, প্ৰনাউনটো চেঞ্জ হৈ গ'ল। হি উইল চে, এতিয়া এইটো ইটছ ফিউচাৰ টেন্স, ইয়াত কি হ'ল, হি উইল চে আই এম লেট, হি উইল চে দেট হি ইজ লেট, ঠিক আছে। চ' আমি যেতিয়াই মন কৰিম যে ৰিপৰ্টিং ভাৰ্বটো হ'লে প্ৰেজেণ্টত আছে বা ফিউচাৰত আছে, তেতিয়া কি হ'ব, দ্য অনলি ৰুলছ উই হেভ টু ৰিমেম্বাৰ ইজ প্ৰনাউনটো চেঞ্জ হ'ব, কোটেশ্যন মাৰ্কছকেইটা উঠিব, ইনভাৰ্টেড কমাটো উঠিব, তাৰ জেগাত দেট আহি যাব তাৰ সলনিত, আৰু that's it, tense to nahe, tense will remain unchanged, কিয়, কাৰণ ৰিপৰ্টিং ভাৰ্বটো ইটছ ইন প্ৰেজেণ্ট অৰ ফিউচাৰ টেন্স। যেতিয়া পাষ্ট টেন্সত থাকিব, যেতিয়া হি চেড, দে চেড, শ্বি চেড, যেতিয়া পাষ্ট টেন্সত থাকিব, চেড থাকিব, তেতিয়া কি হ'ব, যেনেকৈ যিমানখিনি ৰুলছ আমি পঢ়ি আহিছোঁ, ইনক্লুডিং টেন্স চেঞ্জ হোৱা ৰুলটো, সেই গোটেইখিনি এপ্লিকেবল হৈ যাব। অ'কে, আমি নেক্সট চাওঁ, যেতিয়া ইউনিভাৰ্চেল বা হেবিচুৱেল ট্ৰুথ থাকে, তেতিয়া কি হ'ব, ইউনিভাৰ্চেল বা হেবিচুৱেল ট্ৰুথ থাকিলে টেন্সটো চেঞ্জ নহয়। দ্য টিচাৰ ছেড দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট, এতিয়া দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট, সেইটো কি হয়, যে ছানৰাইজটো সদায় ইষ্টৰ পিনৰ পৰা হয়। এইটো জানো এনেকুৱা হৈছে যে আজিকালিৰ কথা, এইটো এনেকুৱা এটা ফেক্ট হয় যিটো আগৰ পৰা হৈ আছে, আমাৰ জন্ম হোৱা আগৰ পৰাই, দেট ইজ দ্য ফেক্ট ফ্ৰম দ্য ডন অফ চিভিলাইজেশ্যন, সেইটোৱে ফেক্ট হয় যে ছান ৰাইজেছ ইন দ্য ইষ্ট, হয়নে? আমি এতিয়া থাকোঁতেও ইট ইজ ষ্টিল দ্য ফেক্ট, এইটোৱে হয় যে দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট হ'ল। আৰু তাৰপাছত আমি যেতিয়া নাথাকিম, তেতিয়াও কি হ'ব, ইট উইল ৰিমেইন দ্য ছেইম। তো তেতিয়া কি হয়, যেতিয়া কিছুমান বস্তু চেঞ্জ নহয়, দিছ ইজ দ্য ট্ৰুথ, ইউনিভাৰ্চেলি একচেপ্টেড, চাইণ্টিফিক ইটছ একচেপ্টেড, বা কিছুমান বস্তু যিটো হেবিচুৱেল, যিটো বস্তু ডেইলি হৈ আছে, ঠিক আছে, সেইখিনি সময়ত কি হয়, টেন্সটো চেঞ্জ নহয়। চ' দ্য টিচাৰ ছেড দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট, ইয়াত ৰিপৰ্টিং ভাৰ্বটো কি হয়, এইটো কিন্তু পাষ্টতেই হয়, হয়নে? কিন্তু কি হৈছে, যিহেতু আমি এটা ইউনিভাৰ্চেল ট্ৰুথৰ কথা, ইউনিভাৰ্চেল ফেক্টৰ কথা পঢ়ি আছোঁ, সেইকাৰণে টেন্স উইল ৰিমেইন আনচেঞ্জড। দ্য টিচাৰ ছেড দেট দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট, ঠিক আছে। হি ছেড অনেষ্টি ইজ দ্য বেষ্ট পলিচি, হি ছেড দেট honesty is the best policy. She said 2 + 2 makes 4. She said that 2 + 2 makes 4. ঠিক আছে, ইয়াত আমি যিমানকেইটা চেণ্টেন্স পঢ়িলোঁ, সেইকেইটা জানো কিবা কেতিয়াবা চেঞ্জ হ'ব, 2 + 2 টো 4 হ'ব, কেতিয়াও 5 নহয়, কেতিয়াও 6 নহয়, কেতিয়াও 3 নহয়। ইটছ আ ফেক্ট যে 2 আৰু 2 মিলালে আমি সদায় 4 পাওঁ।
So সেইকাৰণে এনেকুৱা সেন্টেন্সত কি হ'ব the tense will remain the same honesty is the best policy এটো জানো can we change it can we deny it আমি deny কৰিব কাৰণে পাৰো হেতু possible নহয় so সেইকাৰণে কি হ'ব এনেকুৱা টাইপৰ সেন্টেন্স বিলাকত সদায় tense to unchanged থাকিব তাৰপিছত আহি গ'ল rule of unchanged truth or habitual action তে কিছুমান বস্তু মই যেনেকৈ ক'লো universal truth এ হওক habitual action এ হওক আৰু unchanged truth মানে যেনেকুৱা যি আছে সদায় হেতুৱে থাকিব it's never gonna change তেতিয়া আমি কি কৰো tense to change নহয় tense remains unchanged ঠিক আছে যেনেকৈ he said my mother is a doctor হেতু জানো চেঞ্জ হ'ব এটো জানো হ'ব যে আজি তেওঁ যদি ডক্টৰ দেন তাৰপিছত তেওঁ বেলেগ কিবা এটা কাম কৰিছে নো she is a doctor and she will forever remain a doctor হয়নে so তেনেকুৱা ক্ষেত্ৰত কি হয় the tense remains unchanged he said that his mother যেহেতু আমি তাৰ মাকৰ কথা পাতি আছো the pronoun to change হৈ গ'ল his mother is a doctor tense is unchanged she said we live in Delhi হেতু তো কেতিয়াও চেঞ্জ নহয় it's a truth type ক'ব পাৰে হিহঁতে দিল্লীত থাকে she said that pronoun to change হৈ গ'ল they live in Delhi তাৰপিছত আহি গ'ল they said he works in a bank they said that he works in a bank এনেকুৱা conditions আন্ডাৰত the tense is unchanged tense to আমি সলনি কৰিব কাৰণে নোৱাৰো তাৰপিছত আহি গ'ল modal কি হয় modals are basically helping verbs হয়নে helping verbs এ কি কৰে আমাক সেন্টেন্সৰ মিনিং টু আৰু প্ৰপাৰ কৰি দিয়ে মেইন ভাৰ্বক হেল্প কৰে প্ৰপাৰলি ফৰ্ম হ'ব কাৰণে ইন আ সেন্টেন্স হয়নে তো এটা মডেলছত কি কৈছে কোনটো মডেল ভাৰ্ব থাকিলে চেঞ্জেস হ'ব আৰু কোনটো মডেল ভাৰ্ব থাকিলে চেঞ্জেস নহব যেতিয়া আমি ডাইৰেক্ট টেন্সৰ পা ডাইৰেক্ট স্পিচৰ পা ইনডাইৰেক্ট স্পিচ হলে সেন্টেন্স এটা কনভাৰ্ট কৰি আছো সো হেতু আমি চাম change কোন কিটা মডেল ভার্বস হ'ব can থাকিলে could হৈ যাব তাৰ মানে যদি এগিটা কি হয় এগিটা হল ডাইৰেক্ট স্পিচ এগিটা আৰু এগিটা কি হল কনভাৰ্ট হৈ পেলাই ইনডাইৰেক্ট স্পিচত যেতিয়া আহি যাব তো এগিটা কি হয় can থাকিলে could হৈ যাব may থাকিলে might হৈ যাব shall থাকিলে should হ'ব will থাকিলে would হ'ব must থাকিলে had to বা would have to হ'ব হিখিনি আমি পঢ়িছিলো example sao he said I can do this to itia eto ami jetia indirect speech la convert korum tetia hetu ki hoboge he said that he could do that ঠিক আছে এটা this to that keneke hol hetu ami pohim as we move further with this class but itia karone he said that he pronoun to change hol can asile could hoy gol could do that tarpsot ahi gol she said we must go now she said that they had to go then they said I may help you they said that they might help me ঠিক আছে আৰু এতিয়া কেনেকুৱা ধৰণৰ মডেল ভাৰ্বত চেঞ্জ নহয় এটা যদি আমি ডাইৰেক্ট স্পিচত কেতিয়াবা এনেকুৱা সেন্টেন্স পাই আছো য'ত আছে could would might should ought to used to তেতিয়া কি হ'ব they will remain the same unchanged থাকিব ঠিক আছে ইনডাইৰেক্ট স্পিচটো যেতিয়া আহিব আমাৰ আনসাৰটো তেতিয়াও কি হ'ব could would might should ought to used to ঠিক আছে there is no change they will remain unchanged ইটা আমি সাম change in time and place adverbs ঠিক আছে যেতিয়া আমি ডাইৰেক্ট স্পিচৰ পৰা ইনডাইৰেক্ট স্পিচলৈ কনভাৰ্ট কৰো তেতিয়া adverb of place আৰু adverb of time ত কেনেকুৱাকে changes আহে ইতিয়া adverb of place and adverb of time or changes বিলাক আহা আগত আমি জানিব লাগিব যে what is an adverb so what is an adverb adverb কি হয় এনেকুৱা এটা word নহয় নে যেটোৱে এটা verbক modify কৰে এটা nounক modify কৰে এটা adjectiveক modify কৰে আৰু কেতিয়াবা it also modifies another adverb হয় নে so that is an adverb is a word that modifies it or gives more information about a noun an adjective a verb aru and another adverb
adverb is a word that modifies or gives more details about a verb, adjective, or another adverb. ঠিক আছে, there is no noun in this. I'm sorry, মই I think ভুলতে কৈ দিছিলোঁ while I was saying. So ইয়াত আমাক কি হয়, adverb আমাক কি কৰে, আমাক হেল্প কৰে আৰু বুজাবৰ কাৰণে। এটা ভাৰ্বৰ কথা, এডজেক্টিভৰ কথা নহ'লে আৰু এটা এডভাৰ্বৰ কথা। তো এতিয়া আমি চাম, যেতিয়া আমি এডভাৰ্ব অফ টাইম আৰু এডভাৰ্ব অফ প্লেচৰ ৱৰ্ডছবিলাক থাকে, সেইকেইটা আমি ডাইৰেক্ট স্পীচৰ পৰা ইনডাইৰেক্ট স্পীচলৈ কেনেকৈ কনভাৰ্ট কৰিবৰ কাৰণে পাৰোঁ। আৰু সেইটো কাৰণে মই চাৰ্ট এটা বনাই থৈছোঁ। দিছ ইজ দ্য চাৰ্ট। ইয়াত কি ইনডাইৰেক্ট স্পীচত কেনেকুৱা ৱৰ্ড থাকিলে, কেনেকুৱা এডভাৰ্ব অফ টাইম থাকিলে আমি ইনডাইৰেক্ট স্পীচত কেনেকৈ কৈ কনভাৰ্ট কৰোঁ। ঠিক আছে, দিছ ইজ এ চাৰ্ট, ভালকৈ তোমালোকে বুজিবলৈ। চ' আমি যেতিয়া ডাইৰেক্ট স্পীচত কিবা এটা চাওঁ, এতিয়া যে আমি ইমান যে পঢ়ি পেলাই আহি আছিলোঁ যে নাও টু দেন কিয় হৈ আছে, টুমৰ' টু দ্য নেক্সট ডে কিয় হৈ আছে, সেইটো কিয় হৈ আছে, ইটছ বিকজ অফ দ্য ৰুল যে আমি এডভাৰ্ব অফ টাইমত উই হেভ টু চেঞ্জ ৱেন উই কনভাৰ্ট ফ্ৰম ডাইৰেক্ট স্পীচ টু ইনডাইৰেক্ট স্পীচ। চ' যেতিয়া ডাইৰেক্ট স্পীচত নাও থাকে, সেইটো গৈ পেলাই কি হ'ব, নাও বিকামছ দেন ইনডাইৰেক্ট স্পীচত। টুডেটো কি হ'ব, দেট ডে হৈ গ'ল। টুনাইটটো কি হ'ব, দেট নাইট। য়েষ্টাৰডেটো কি হ'ব, দ্য প্ৰিভিয়াছ ডে বুলিও ক'ব পাৰোঁ, দ্য ডে বিফৰো ক'ব কাৰণে পাৰোঁ। ঠিক আছে, দুটা পৰা এটা দি দিলে হ'ল ৱেন উই কনভাৰ্ট। টুমৰ'টো কি হ'ব, দ্য নেক্সট ডে হ'ব, দ্য ফল'য়িং ডেও হ'ব। তাৰপাছত দ্য ডে আফটাৰ টুমৰ', আমি যেনেকৈ কওঁ অহা পৰহি বা পৰহি, তেতিয়া সেইটো গৈ পেলাই কি হ'ব, 2 days later। আৰু যেতিয়া ডে বিফৰ য়েষ্টাৰডে যেনেকৈ যোৱা পৰহি আমি যেতিয়া কওঁ, তেতিয়া সেইটো কি হ'ব, 2 days earlier। দিছ মৰ্ণিংটো কি হ'ব, দিছ মৰ্ণিং বা দিছ ইভিনিংটো কি হ'ব, দিছ আছে ন, দেট হৈ যাব, দিছটো দেট হৈ গ'ল। দেট মৰ্ণিং বা দেট ইভিনিং। তাৰপাছত নেক্সট উইক বা নেক্সট মান্থ বা নেক্সট ইয়েৰ, সেইটো থাকিলে কি হ'ব, দ্য ফল'য়িং উইক, দ্য ফল'য়িং মান্থ, দ্য ফল'য়িং ইয়েৰ। তাৰপাছত লাষ্ট উইক, লাষ্ট মান্থ, লাষ্ট ইয়েৰ, সেইটো কি হ'ব, দ্য প্ৰিভিয়াছ উইক, দ্য প্ৰিভিয়াছ মান্থ, দ্য প্ৰিভিয়াছ ইয়েৰ। আগৌ যেতিয়া থাকে, তেতিয়া ইনডাইৰেক্ট স্পীচত কি হ'ব, তেতিয়া সেইটো বিফৰ হৈ যাব। জাষ্ট থাকিলে কি হ'ব, আ শ্বৰ্ট ৱাইল আগৌ। য়েট থাকিলে কি হ'ব, টিল দেন। হিয়াৰ আফটাৰ থাকিলে হ'বগৈ দেৰ আফটাৰ। ঠিক আছে, চ' দিছ ইজ এ চাৰ্ট। তোমালোকে বিচাৰিলে নোটবুকত ভালকৈ নোট ডাউন কৰি ল'ব পাৰা, কাৰণ দিছ উড হেল্প। আৰু বস্তুটো কি হয়, আমি যেতিয়া এক্সামত লিখোঁ, পুতুককৈ এইটো বস্তু মনত নাহে। চ' উই হেভ টু বি ভেৰি কেয়াৰফুল। এইখিনি বস্তু আমি যদি ভালকৈ চাই লওঁ, তেতিয়া কি হ'ব, চিলি মিষ্টেক্স কৰাৰ চান্সেছ কম থাকিব। কাৰণ আমি যদি বাকী গোটেইকেইটা ৰুল ফ'ল' কৰি পেলাই আমি ইয়াতে ভুল কৰি আছোঁ, নাওটো যদি নাৱে ৰাখি দিলোঁ, টুডেটো যদি টুডেই ৰাখি দিলোঁ, আগৌটো যদি আগৌৱে ৰাখি দিলোঁ, তেতিয়া কি হ'ব, উইল স্ক'ৰ 0। চ' তেতিয়া কি হ'ব, ইমানখিনি পঢ়ি, ইমানখিনি ৰুলছ মনত ৰাখি, ইমানখিনি পেটাৰ্ণছ অবজাৰ্ভ কৰি গোটেই নাৰেশ্যনৰ চেপ্টাৰটো, ইট উইল গ' ইন ভেইন, একো লাভ নহ'ব। চ' সেইকাৰণে এই চাৰ্টটো পাৰিলে মুখস্থ কৰি ল'বা, ইমান এটা ডিফিকাল্টো নহয়, ইটছ ভেৰি ইজি টু আণ্ডাৰষ্টেণ্ড। চ' এইখিনি ভালকৈ চাবা। আৰু তোমালোকৰ যদি যিকোনো কনফিউজন এটা আছে, যিকোনো কনফিউজন থাকে ৰিগাৰ্ডিং এনিথিং ইন দিছ ভিডিঅ', তোমালোকে কমেণ্ট বক্সত ড্ৰপ কৰি দিবা, আমি উইল ক্লেৰিফাই। তাৰপিছত এতিয়া কি হ'ল, এতিয়া যেতিয়া এডভাৰ্ব অফ প্লেচ আহিলে, তেতিয়া সেইটো ডাইৰেক্ট স্পীচৰ পৰা ইনডাইৰেক্ট স্পীচত কেনেকৈ কনভাৰ্ট হ'ল, আমি সেইটো চাম। কোনটো ৱৰ্ড কেনেকুৱাকৈ কনভাৰ্ট হ'ব। হিয়াৰ থাকিলে দেৰ হৈ যাব। যদি ডাইৰেক্ট স্পীচত দেৰ আছে, হিয়াৰ আছে, তেতিয়া সেইটো দেৰ হ'ব। ডাইৰেক্ট স্পীচত যদি দেৰ আছে, তেতিয়া এইটো দেৰ হ'ব। এইটো কিন্তু ইটছ আনচেঞ্জ, হয়নে? দেৰটো আনচেঞ্জ। ঠিক আছে, ডাইৰেক্ট স্পীচতো যদি দেৰ আছে, তেতিয়া ইনডাইৰেক্ট স্পীচতো কি হ'ব, তেতিয়াও দেৰ হ'বগৈ। দিছ যদি ডাইৰেক্ট স্পীচত পাওঁ, আমি যিকোনো ডাইৰেক্ট স্পীচৰ চেণ্টেঞ্চ এটাত বা কুৱেশ্যন এটাত,
তে দিছটো গৈ পেলাই কি হ'ব দ্যাটত কনভাৰ্ট হ'ব দিছ থাকিলে কি হ'ব ইনডাইৰেক্ট স্পিচত দোজ হৈ যাব কাম থাকিলে গো হৈ যাব আৰু ব্ৰিং থাকিলে টেক হৈ যাব ঠিক আছে এইখিনিও চাৰ্ট বনাই ল'বা আই থিংক এডভাৰ্ব অফ প্লেচত ইমানটা বেছি নাইকিয়া সো এইখিনি ভালকে মনত ৰাখিলে হৈ যাব আৰু দেৰটোতো ইটছ ভেৰি ইজি ফৰ আছ হয়নে কাৰণ হিয়াৰ থাকিলে ডাইৰেক্টত ইনডাইৰেক্টত দেৰ হ'ব ডাইৰেক্টত দেৰ থাকিলে ইনডাইৰেক্টতো দেৰ হ'ব সো এইটো আই থিংক আমাৰ এফৰ্টলেছলি মনত থাকিয়ে গ'ল তাৰপিছত আহি গ'ল এক্সাম্পল কেইটামান চাওঁ য'ত টাইম ৱৰ্ড আছে ঠিক আছে এডভাৰ্ব অফ টাইম আছে তেতিয়া আমি ডাইৰেক্ট স্পিচৰ পৰা ইনডাইৰেক্ট কনভাৰ্ট কৰোঁতে কেনেকুৱা হ'ব সেইটো আমি এবাৰ চাওঁ হি ছেড আই মেট হিম য়েষ্টাৰডে কি হ'ব I met him yesterday, the day before আমি ক'ব কাৰণে পাৰো বা the previous day আমি ক'ব কাৰণে পাৰো ইয়াত কোনটো আমি ইউজ কৰিছো he said that এটো চেঞ্জ হ'ব he এটা কি হ'ল simple past আছে reporting verb to কি হয় এটো past হয় the simple past থাকিলে কি হয় past perfect হয় না so এটা কি হ'ব we had met him ঠিক আছে yesterday to ইয়াত the previous day clear তাৰপিছত she said I will go tomorrow she said to কি হয় said to past tense ত আছে ইয়াত কি হয় will আছে will to এটা গপলে কি হ'ব would she said she আমি গম পালো it's a she I to change হপলে she হৈ গল will to কি হ'ব এটা আমি পঢ়িছিলো অলৰেডি will to হ'বগে would go tomorrow to কি the next day বা the following day বুলিও ক'ব পাৰো আমি যোনটো লিখা তোমালোকে it's correct either way ঠিক আছে মই জাস্ট আকৌ লিখি পেলাই অপশন এটা এড কৰি দিছো যে আমাৰ তাত আৰু অপশন আছে প্ৰিভিয়াস ডে টু কি হ'ব the day before ঠিক আছে okay she said that she would go the next day they said we are going today they said এটা যেহেতু reporting verb to past তে আছে their sentence to চাও we are going today এটো কি হয় present continuous এর কারণে কি হবে past continuous they said that we to pronoun to change হবে they were going today to কি that day ঠিক আছে the word changes hey time to time indicate কৰি পেলে যোনটো আমাক adverb দিয়া আছে হেতু কি হৈছে হেতু চেঞ্জ হৈ গৈছে he said I met you here yesterday এটা ইয়াত কি হৈছে here কি হয় adverb of place হয় না আৰু yesterday কি হয় adverb of time হয় না so দুইটাই আছে এটা দুইটা থাকিলে কি হ'ব he said that to আহি গল I met you এটো কি হয় simple past হয় না sentence টো হেকাৰণে আমি কনভাৰ্জনত কেনেকৈ পঢ়িছিলো যেহেতু reporting verb to past তে আছে তে এটা কি হ'ব simple past converts to past perfect tense I met you এটো কি হ'ব I had met ঠিক আছে pronoun to change হ'ব he said he কৈছিলে I to go play he হৈ গল had met আহি গল কাৰণ past perfect হৈ গল you to the speaker is talking to me তে you to এটা go play কি হ'ব pronoun to change হৈ পেলাই me হৈ গল here to কি আছিল চাৰ্টখনত আমি অলৰেডি চালো here to go play there হৈ গল so এই কাৰণে there আৰু yesterday to the previous day he said that he had met me there the previous day clear everyone তাৰপাছত so আমাৰ next sentence to হল she said I will see you tomorrow morning ইয়াত কি হৈছে tomorrow দিয়া আছে এটা tomorrow to কি হ'ব the next day বুলি আমি কও tomorrow morning দিয়া আছে কাৰণে কি হ'ব the next morning হ'ব she said that pronoun to change হৈ গল she I to change হৈ গল will আসলে would হৈ গল she would see me the next morning ঠিক আছে তাৰপিছত আহি গল he said we met last week he said that they had met the previous week last week আছে previous week হৈ যাব ইয়াত কি হৈছে simple past আছে হে কাৰণে past
পাৰফেক্ট হৈ যাব আৰু যেহেতু ইয়াত ৰিপৰ্টিং ভাৰ্বটো পাষ্টত হয় সেইকাৰণে আমি টেন্সটো কনভাৰ্ট কৰি দিলোঁ He said that they had met the previous week. She said, I live near this temple. ইয়াত আমাক কি কৈছে this to place কৈছে so হেতু গপলে কি হ'ব this to কি চেঞ্জ হয় this to সদায় that হৈ যায় যেতিয়া আমি ডাইৰেক্ট স্পিচ পা ইনডাইৰেক্ট স্পিচত আনো She said that she lived near that temple. ঠিক আছে সিম্পল প্ৰেজেন্টত আছিল সিম্পল পাষ্ট হৈ গল যেহেতু ৰিপৰ্টিং ভাৰ্বটো পাষ্টত আছে এতিয়া আহি গল চেঞ্জ ইন সেন্টেন্স টাইপ এতিয়া সেন্টেন্স টাইপ আমি চাব কাৰণে লাগিব আৰু সেই সেন্টেন্স টাইপছত ডাইৰেক্ট স্পিচ বা ইনডাইৰেক্ট স্পিচ কেনেকৈ আহে আমি হেতু চাব কাৰণে লাগিব সো তাৰ আগত হোৱাট ইজ আ সেন্টেন্স ইজ এটো আমি আই থিংক যেতিয়া গ্ৰামাৰ ফাৰ্স্ট পঢ়িছো তেতিয়া পাই আমি পঢ়িছো যে হোৱাট ইজ আ সেন্টেন্স ইজ আ গ্ৰুপ অফ ওয়াৰ্ডস দ্যাট মেক্স কমপ্লিট সেন্স যেতিয়া বহুগাল শব্দ লাগি পেলাই এটা সেন্টেন্স হয় এটা মিনিং এটা আমাক কনভাৰ্ট কৰে মিনিং এটা আমাক বুজায় পুৰাপুৰিকে এটা মিনিং দি প্লে যেতিয়া ওয়াৰ্ডস বিলাক লাগি পেলাই আমাক কিবা এটা অৰ্থ বুজায় তাৰ মিনিংটো বুজায় হেতু কি হয় হেতু that is a sentence a sentence is a group of words that makes complete sense ঠিক আছে তো এটা আমি সাম সেন্টেন্স টাইপ বিলাকত আমি ডাইৰেক্ট স্পিচ পা কেনেকে ইনডাইৰেক্ট স্পিচলৈ কনভাৰ্ট কৰিব কাৰণে পাৰো সো প্ৰথমতে আমি সাম স্টেটমেন্টস বা ডিক্লাৰেটিভ সেন্টেন্স যেতিয়া থাকে তেতিয়া আমি ডাইৰেক্ট স্পিচ পা ইনডাইৰেক্ট স্পিচলৈ কেনেকে কনভাৰ্ট কৰো তেতিয়া কি হয় যোনটো ৰিপৰ্টিং ভাৰ্ব থাকে হেতুত আমি কি কৰিম যেটা ডাইৰেক্ট স্পিচলে আমি ইনডাইৰেক্ট স্পিচলে আমি যেটা কনভাৰ্ট কৰিম তেতিয়া we can change it to said told replied informed depending on the sentence to পঢ়ি পেলে আমি কি কৰিব পাৰো ইনডাইৰেক্ট স্পিচত আমি ৰিপৰ্টিং ভাৰ্ব যোনটো থাকে ইয়াত যেনেকে সাপোজ he said আছে হেতু আমি কি কৰিব পাৰিম সেন্টেন্সটো পঢ়ি সেন্টেন্সটো বুজি হেতু মতে আমি হলে said ৰাখিব পাৰিম নহলে told দিব পাৰিম replied দিব পাৰিম আৰু informed দিব কাৰণে পাৰিম তেনেকে আমি চেঞ্জ কৰিব কাৰণে পাৰিম কেতিয়া ডিক্লাৰেটিভ সেন্টেন্সত বা স্টেটমেন্টছত he said I am tired said pastত আছে হেকাৰণে কি হ'ব আমি টেন্স ওয়াইজ ৰুলটো ফলো কৰিম ইয়াত কি আছে সিম্পল প্ৰেজেন্ট আছে হেকাৰণে কি হ'ব সিম্পল পাষ্ট হ'ব he said that pronoun to change হ'ব he asile যেহেতু ইয়াত subject to he asile হেকাৰণে কি হ'ব I to he হৈ গল simple present asile simple past হ'ব he কাৰণে was হ'ব he was tired she said we have completed our work ইয়াত কি হৈছে ইয়াতো তেনেকে reporting verb to it's in past tense হেকাৰণে আমি rule follow কৰিব কাৰণে লাগিব we have completed our work eto ki hoy present perfect to indirect tot ami jeta convert koru titia ki hoy ge titia hoy past perfect tense she said that to ahi gol we asile pronoun to change hopele they hoy gol have to had hoy gol completed our to ki hobo pronoun to eta change hobo jehetu hihotor kotha koi ase so our becomes their pronoun to change hopele work She said that they had completed their work. তাৰপিছত আহি গল questions বা interrogative sentence. Interrogative sentence কি হয়? A sentence that asks a question. হয় নে? So যেতিয়া আমি interrogative sentence কিবা sentence এটা পাওঁ তেতিয়া আমি direct speech বা indirect speech লৈ কেনেকৈ convert কৰো হেতু আমি এবাৰ চাওঁ তাত কি হয় ৰিপৰ্টিং ভাৰ্বটো তেতিয়া কি হৈ যায় যেনেকৈ আগতে আমি কি আছিল যেটা ডিক্লাৰেটিভ সেন্টেন্সৰ কি ৰিপৰ্টিং ভাৰ্বটো আমি কি কৰিব পাৰো said ৰাখিব পাৰো told replied informed তেনে কৰিব পাৰো কিন্তু এতিয়া যেতিয়া ইন্টাৰোগেটিভ সেন্টেন্স হল যেতিয়া আমি কোৱেশ্চন হদি আছো তেতিয়া ৰিপৰ্টিং ভাৰ্বটো আমি কি হলে চেঞ্জ কৰিম তেতিয়া asked inquired demanded ঠিক আছে সেন্টেন্সটো চাই সেন্টেন্সটো বুজি পেলে আমি ৰিপৰ্টিং ভাৰ্বটো এইগিটা words are replace কৰি দিব কাৰণে পাৰো
ৰিমুভ দ্য কুৱেশ্যন মাৰ্ক তেতিয়া কি হয় যেতিয়া আমি ডাইৰেক্ট স্পীচৰ পৰা ইনডাইৰেক্ট স্পীচলৈ কনভাৰ্ট কৰোঁ তেতিয়া উই হেভ টু ৰিমেম্বাৰ যে আমি কুৱেশ্যন মাৰ্কটো আঁতৰাই দিম তাত কুৱেশ্যন মাৰ্কটো নাথাকেগৈ তেতিয়া কি হ'ব আৰু তাৰপিছত আৰু এটা কেটেগৰী আহি গ'ল কিছুমানৰ কি হয় কুৱেশ্যনছবিলাক এনেকুৱা হয় যাৰ প্ৰবেবল আনচাৰ ইজ য়েছ বা ন' হ'লে হ'ব নহ'লে নহয় ঠিক আছে য়েছ বা না আছে দেৰ ইজ ন' প্ৰবেবল আনচাৰ তেনেকুৱা ক্ষেত্ৰত কি কৰা যায় তেতিয়া ইফ বা ৱেডাৰ ইউজ কৰা যায় ডেটটো ইউজ নহয় ঠিক আছে ইণ্টাৰগেটিভ চেণ্টেন্সত উই হেভ টু ৰিমেম্বাৰ দিছ তাৰপাছত আহি গ'ল যেতিয়া WH কুৱেশ্যনছ দি আমাৰ ডাইৰেক্ট স্পীচটো আৰম্ভ হৈছে ডাইৰেক্ট স্পীচৰ চেণ্টেন্সটো আৰম্ভ হৈছে যেনেকৈ হোৱাট ৱাই ৱেৰ ৱেন এক্সেট্ৰা ঠিক আছে WH কুৱেশ্যনছ থকা তেতিয়া কি হ'ব সেইকেইটাত আমি যেতিয়া ইনডাইৰেক্ট স্পীচলৈ নিম তেতিয়া আমি WH ৱৰ্ড দিয়ে সেই WH ৱৰ্ডটো দিয়ে আমি ষ্টাৰ্ট কৰিব লাগিব আমাৰ চেণ্টেন্সটো তাতো ডেট নাহে চ' আমি ইণ্টাৰগেটিভত কি মনত ৰাখিম ইণ্টাৰগেটিভ চেণ্টেন্সত দেৰ ইজ ন' ডেট ঠিক আছে এইটো মনত ৰাখিবা আৰু সেইখিনি ক্ষেত্ৰতে কি হয় যেতিয়া য়েছ ন' কুৱেশ্যনছ আহে য়েছ ন' কুৱেশ্যনছ আহিলে ইফ বা ৱেডাৰ ইউজ হ'ব আৰু যেতিয়া WH ৱৰ্ডৰ কুৱেশ্যনছ থাকিব তেতিয়া কি হ'ব WH ৱৰ্ডৰ কুৱেশ্যন WH ৱৰ্ডটো দিয়ে ইনডাইৰেক্ট স্পীচটো ষ্টাৰ্ট হ'ব তাৰপিছত আহি গ'ল চেঞ্জ ৱৰ্ড অৰ্ডাৰ টু ফৰ্ম ষ্টেটমেণ্ট কি হ'ব যিহেতু আমাক ইয়াত কৈয়ে দিছে যে উই ডু ৰিমুভ দ্য কুৱেশ্যন মাৰ্ক উই ডু নট কিপ দ্য কুৱেশ্যন মাৰ্ক তো সেইকাৰণে কি হ'ব কুৱেশ্যন মাৰ্ক নোহোৱাকৈ আমি যদি কুৱেশ্যন এটা সুধি আছোঁ আমাৰ চেণ্টেন্সটো ভুল হৈ যাব চ' সেইকাৰণে কি কৈছে যে আমি এনেকুৱাকৈ ৱৰ্ড অৰ্ডাৰটো চেঞ্জ কৰিবৰ কাৰণে লাগিব যেনেকৈ আমাক চেণ্টেন্সটো কোৱা গৈছে যে মিনিংটোতো ছেইম থাকিবই কিন্তু সেইটো এটা ষ্টেটমেণ্টত আহি যাব জেনেৰেলি কথা কোৱা নিচিনা ডিক্লেৰেটিভ চেণ্টেন্স এটাত আহি যাব ঠিক আছে মিনিংটো ছেইম থাকিব কিন্তু কি হ'ব আমি সেইটো ডিক্লেৰেটিভ চেণ্টেন্সত কৰিবৰ কাৰণে লাগিব এক্সাম্পল কেইটামান চাওঁ আমি এতিয়া যেতিয়া য়েছ ন' কুৱেশ্যনছ থাকে তেতিয়া কি আছিলে আমি ডেট ইউজ নকৰোঁ তেতিয়া কি ইউজ কৰিম আমি ইফ বা ৱেডাৰ ইউজ কৰিম আৰু যেতিয়া ইণ্টাৰগেটিভ চেণ্টেন্স থাকে তেতিয়া কি হয় আমি সেই ৰিপৰ্টিং ভাৰ্ব ছেটটোৰ জেগাত তেতিয়া আমি কি ইউজ কৰিবৰ কাৰণে পাৰোঁ আস্ক এনকুৱায়াৰ ডিমাণ্ডেড আমি সেইকেইটা ইউজ কৰিবৰ কাৰণে পাৰোঁ ঠিক আছে এইকেইটা আমি মনত ৰাখিম এক্সাম্পল চাওঁ চ' এতিয়া যেতিয়া য়েছ ন' কুৱেশ্যনছ হয় হি ছেড আৰ ইউ কামিং ঠিক আছে চ' আৰ ইউ কামিঙৰ প্ৰবেবল আনচাৰ কি হ'ব মই যদি এতিয়া তোমালোকক সোধোঁ যে তোমালোক আহিবানে ইয়াৰ আনচাৰ কি হ'ব হ'লে আহিবা ইটছ এ য়েছ বা নাহিবা ইটছ এ ন' ঠিক আছে তাতছে বেছিটো একো নহয় আধাতটো হ'বৰ কাৰণে নোৱাৰে আহিম নাহিম ডেটছ নট পচিবল হয়নে চ' তেনেকুৱা ক্ষেত্ৰত আমি কি কৰোঁ আমি ইফ বা ৱেডাৰ ইউজ কৰিম চ' ইয়াৰ সেইটো চাওঁ সুধিছে চ' আমি কি কৰিলোঁ ছেটটো আস্ক কৰি দিলোঁ তাৰপিছত ইফ আই ৱাজ কামিং আৰ ইউ কামিংটো কি হয় ইটছ আ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত হয়নে নহয় আৰ ইউ কামিংটো তো সেইকাৰণে কি হ'ব পাষ্টত গুচি গ'ল পাষ্ট কণ্টিনিউৱাছ টেন্স হৈ গ'ল হি আস্কড ঠিক তেনেকৈ কমা ইনভাৰ্টেড কমাজ উঠি গ'ল তাৰ জেগাত এতিয়া কি আহি গ'ল ইফ আহি গ'ল বিকজ ইটছ এন ইণ্টাৰগেটিভ চেণ্টেন্স তাৰপাছত ইউ কাক সুধিছে মোক সুধিছে সি মোক সুধিছে যে তুমি আহিছানে নাই বা আপুনি আহিছেনে নাই তো তেতিয়া কি হ'ব ইফ আই ৱাজ কামিং যদি মই আহি আছোঁ সি সুধিছে যদিহে মই আহি আছোঁ চ' চেণ্টেন্সটো চেঞ্জ হৈছে জানো মিনিংটো চেঞ্জ হৈছে জানো সি মোক সুধি আছিলে যে মই আহিমনে নাই সি মোক এতিয়াও সুধি আছে যে মই আহিমনে নাই হয়নে মিনিংটো ছেইম থাকিলে কিন্তু কি হ'ল এতিয়া এইটো চেণ্টেন্সত হৈ গ'ল এইটো এটা ষ্টেটমেণ্টত কনভাৰ্ট হৈ গ'ল হয়নে দেৰ ইজ ন' মোৰ ডেট কুৱেশ্যন বা দেৰ ইজ ন' মোৰ ডেট নিড অফ আ কুৱেশ্যন মাৰ্কটো আমি ইয়াত ৰিমুভ কৰি দিলোঁ ষ্টেটমেণ্ট বনাই দিলোঁ কিন্তু মিনিংটো ছেইম থাকি গ'ল তাৰপিছত আহি গ'ল শ্বি ছেড ডিড ইউ ফিনিছ ইয়ৰ ৱৰ্ক শ্বি আস্কড ৱেডাৰ আই হেড ফিনিছড মাই ৱৰ্ক ইয়াত কি আমি ইউজ কৰিলোঁ ইয়াত আমি ইউজ কৰিলোঁ ৱেডাৰ মই মোৰ কামটো চেছ কৰিলোঁ নে নাই ঠিক আছে ইয়াতো ছেটটো গৈ পেলাই কি হ'ল আস্ক হ'ল কমা ইনভাৰ্টেড কমা উঠি গ'ল তাৰ যে ৰিপ্লেচমেণ্টত কি আহি গ'ল তাৰ ৰিপ্লেচমেণ্টত ৱেডাৰ আহি গ'ল
Did you finish? Did you finish to কি হয়? Past perfect. তো সেইকাৰণে কি হ'ল? Sorry, এইটো present perfect, sorry, past perfect. তো সেইকাৰণে ইয়াত কি হ'ল? Past perfect যিহেতু there is no change. Past perfect সদায় past perfect থাকিব যেটো আমি পঢ়ি আহিছিলো whether I had finished my work. তাৰপিছত they said can you drive? মোক সুধিছে মই ড্ৰাইভ কৰিব পাৰো নে নোৱাৰো they asked if can আছে could হৈ গল said to জাগাত asked আহি গল আৰু কমা ইনভাৰ্টেড কমা উঠি পেলাই এতিয়া if হৈ গল কাৰণ interrogative sentence if I could drive ঠিক আছে so I hope এতিয়া তোমালোকে বুজিছা যে প্যাটাৰ্নটো কেনেকুৱাকৈ চেঞ্জ হ'ব এতিয়া যেটা WH questions আমি কৰি আছো interrogative sentenceত তেতিয়া তাৰ ৰুলটো কি আছিল যে WH word questions থাকিলে আমি যেতিয়া indirect speechত কনভাৰ্ট কৰিম তেতিয়া WH word টো দিয়ে স্টাৰ্ট কৰিম আৰু বাকি কি আছিল ৰিপোৰ্টিং verb টো সদায় কি হ'ব যেহেতু interrogative sentence হয় আমি হে set টো ৰিমুভ কৰি পেলাই আমি asked inquired বা demanded আমি এড কৰি দিব কাৰণে পাৰো আৰু তাৰপিছত মিনিং টো সেম থাকিব লাগিব কিন্তু question mark আমি ইউজ নকৰো question type আমি নাৰাখো আমি কি কৰিব লাগিব আমি এটা statementত আমাৰ word order to change কৰিব লাগিব without changing its meaning ঠিক আছে তেনেকে আমি example কিমান চাও he said where do you live WH question হয় ন এটা আমি কেনেকে কনভাৰ্ট কৰিম he asked said or জায়গাত asked আহি গল where যেহেতু আমাক কৈছিলে যে আমি যেতিয়া indirect speech হলে আনিম তেতিয়া WH question টো থাকিব I lived ঠিক আছে where did I live নহয় where I lived কি হল জেনাৰেল স্টেটমেন্টত আহি গল question টো থাকিলে meaning টো সেম থাকিলে তাৰপিছত আহি গল she said what are you doing she asked what I was doing ঠিক আছে they said why were you late they asked why I had been late I hope ikini clear hoise jehetu yat continuous asile continuous past continuous present continuous tense asile karone past continuous tense hol yat simple past asile karone past perfect tense hot gol ar baki khini to ami bujisue যেহেতু interrogative হয় তো আমি asked দি আৰম্ভ কৰো inquired ইউজ কৰিব পাৰো বা demanded ইউজ কৰিব পাৰো আৰু যেহেতু WH question দি আমাৰ direct speech to start হৈছে কি হ'ব আমি indirect speech to যেতিয়া নিম তেতিয়া আমি হে WH word to ইউজ কৰিব লাগিব তো যেহেতু ইয়াত what আছিল এটো what হৈ গল যেহেতু ইয়াত y আছিল ইয়াতো y আহি গল তাৰপিছত আহি গল commands and request imperative sentence imperative sentence to আমি জানোৱে sentence which expresses command request হেতুক আমি কি বুলি কওঁ হেতুক আমি imperative sentence বুলি কওঁ so ইয়াত কি হৈছে reporting verb to sorry reporting verb যোনটো set থাকে হেতু আমি চেঞ্জ কৰিবলৈ কি কৰিব কাৰণে পাৰো হলে ordered নহলে commanded নহলে told requested advised begged urged suggested ঠিক আছে আমি তেনেকে চেঞ্জ কৰিব কাৰণে পাৰো হে ৰিপোৰ্টিং verb set to তাৰপাছত আহি গল to plus base verb infinitive form okay so এটা কি হ'ব যেতিয়া আমি imperative sentence হলে নি আছো তেতিয়া কি হ'ব তেতিয়া আমি infinitive ইউজ কৰিব লাগিব so what is infinitive যেতিয়া verb এটা আগত to লাগি যায় হেতুকে আমি infinitive verb বুলি কওঁ infinitive form of the verb বুলি কওঁ do not use not to for negative commands যেতিয়া কিবা এটা negative command থাকিব কিবা এটা negative আমি sentence টো পাই আছো direct speech টো তেতিয়া কি হ'ব not to আহি যাব example কিমান চাও যেতিয়া command থাকা sentences হয় তেতিয়া আমি কেনেকৈ কনভাৰ্ট কৰিম আমি হেতু চাও the teacher said open your books টিচাৰে কি কৈছে open your books the teacher advice to আমাক নকৰে আমি যেতিয়া ক্লাছত থাকো এডভাইস কৰিব জানো যে বুকখন খুলিব হলে খোলা খুলিব নহলে নাই হেতু জানো পসিবল হয় দ্যাটস নট পসিবল মই এটা যেতিয়া তোমালোকক হে টেন্সৰ কনভাৰ্সনটো কেনেকৈ কি হয় যেতিয়া মই চাৰ্টটো বনাই ল'ব কাৰণে দিছো ঠিক আছে এতিয়া ঠিক আছে যেহেতু এতিয়া ইউটিউব ভিডিও এটা হৈ আছে তেটো তোমালোকৰ ওপৰত কথা মই তোমালোকক গৈ পেলাই চাব নোৱাৰো কিন্তু এটা মই যদি ক্লাছত কৈছে তেনেকৈ চাৰ্ট এখন বনোৱা আৰু তোমালোকে যদি চাৰ্টটো নবনোৱা হেতু হ'ব জানো
হেতু মই তোমালোকক অপশন দিয়া নাই দ্যাট ইজ সামথিং দ্যাট ইউ হ্যাভ টু ডু ঠিক আছে ইজিকে কৰিব হলেও দ্যাট ইজ সামথিং দ্যাট ইউ হ্যাভ টু ডু সেই কাৰণে টিচাৰে যেতিয়া কৈছে টিচাৰে আমাক অৰ্ডাৰ কৰিছে আমি কৰিব লাগিবই দ্যাট হ্যাজ টু বি ফলোড তে সেই কাৰণে ইয়াত কি হ'ল যোনটো ৰিপৰ্টিং ভাৰ্ব সেড আছিলে হেতু গৈ পেলে অৰ্ডাৰড হৈ গ'ল ঠিক আছে ইয়াত ওপেন ইয়োৰ বুকস কৈছে তেনেকুৱা সাবজেক্ট নাই যে ইউ বা হি বা শি বা দে বা মি তেনেকুৱা নাই কিন্তু কথাটো হেইটোৱে টিচাৰে কি কৰিছে টিচাৰে গোটেই ক্লাছক পঢ়াই আছে আৰু টিচাৰে এজ আই হেভ সেড টিচাৰে কেতিয়াও নকয় যে মন গলে খোলা মন গলে কিতাপখন খোলা মন গলে নালাগে সো এটা কি হৈছে যেতিয়া এটো টিচাৰ হয় আমি জেনাৰেলি বুজিয়ে লৈছো যে গোটেই ক্লাছক কৈছে খুলি নিজৰ নোটবুকটো উলাই ল'ব কাৰণে নিজৰ বুকটো ওপেন কৰিব কাৰণে সো সেই কাৰণে কি হ'ল them pronounটো অলৰেডি আহি গ'ল যেহেতু আমাক কৈছিলে টু ইনফিনিটিভ টু ইউজ কৰিব কাৰণে তেতিয়া কি হ'ল ওপেন হোৱাৰ আগত টু লাগি গ'ল টু ওপেন your asile your pronoun to change হৈ there হৈ গ'ল their books the teacher ordered them to open their books তাৰপিছত আহি গ'ল the captain said stand at ease ঠিক আছে এটা captain ইউজ এটা কৈ আছে তেতিয়া হিউ অপশন দিয়া নাই কিয়া it's a command তাত কি হৈছে the captain commanded said to আতৰিবলে এটা কি আহি গ'ল commanded তেনেকে stand at ease বহুত মানুহক কৈছে তেওঁ নিজৰ পুৰা গ্ৰুপটোক কৈছে সেই কাৰণে them হৈ গ'ল ইনফিনিটিভ আহি গ'ল বেস verb টোৰ আগত to stand at ease the captain commanded them to stand at ease এতিয়া আমি চাও এনেকুৱা এক্সাম্পল য'ত ৰিকুৱেষ্ট আছে ঠিক আছে ৰিকুৱেষ্ট এটা সেন্টেন্সত ইম্পেৰেটিভ সেন্টেন্সত আমি কেনেকৈ কনভাৰ্ট কৰিম আমি এবাৰ হেতু চাম he said please help me he requested me to help him এটা কি হৈছে প্লিজ ঠিক আছে আম প্লিডিং যে মোৰ সহায় কৰিব নেকি প্লিজ মোৰ সহায় কৰ ঠিক আছে সো সেই কাৰণে ইয়াত কি হৈছে যেহেতু আমি ৰিকুৱেষ্ট কৰি আছো সেই কাৰণে কি হৈ গ'ল said to হে ৰিপৰ্টিং ভাৰ্ব said to চেঞ্জ হৈ পেলাই ৰিকুৱেষ্টেড হৈ গ'ল আৰু কাপা বিচাৰি আছে এটা মই যদি তোমালোকৰ ওচৰত গৈ বা তোমালোক যদি মোৰ ওচৰত আহি পেলাই কোৱা প্লিজ হেল্প মি তে মোকে কৈ আছা সেই কাৰণে প্ৰনাউনটো কি হ'ল ৰিকুৱেষ্টেড মি টু আহি গ'ল ভাৰ্বটোৰ আগত ইনফিনিটিভ আহি গ'ল টু হেল্প কি কোনে কৈছিলে হিয়ে কৈছিলে সো প্ৰনাউনটো চেঞ্জ হৈ পেলাই হিম হৈ গ'ল হি ৰিকুৱেষ্টেড মি টু হেল্প হিম she said kindly lend me your pen কি কৈছে যদি পাৰে বহুত ভালকে কৈছে if you can যদি পাৰে please kindly আপোনাৰ পেনটো মোক দিয়ক তো ইয়াত কি হ'ল said ৰ জায়গাত requested আহি গ'ল মোক খুজিছিলে me infinitive আহি গ'ল to lend her কাৰণ কি কৈছে lend me কাক lend কৰিব কাৰণে কৈছে she pronoun টো গপলে কি হৈ গ'ল her কাৰ পেন লাগে মোৰ পেন লাগে সেই কাৰণে your টো কি হৈ গ'ল my pen she requested me to lend her my pen the student said sir allow me to go student কি কৈছে sir allow me to go এতিয়া ইয়াত এনেকুৱা নাই যে please allow me to go বা kindly allow me to go বা তেনেকুৱা কিবা কিন্তু ষ্টুডেণ্টে যেতিয়া কৈ আছে এটা সাপোজ আমাৰ ক্লাছ এটাই চলি আছে এতিয়া তোমালোকে জানো পটকে ক'ব পাৰিবা উঠি পেলাই মই যাওঁগে মই নকৰো মই উঠি পেলাই গুচি গলো ইজ ইট পসিবল নহয় যদিও কি তেনেকুৱা কিবা ৰিজনছ থাকে তেতিয়া কি হ'ব ইউ উইল অলৱেজ হ্যাভ টু টেক দ্য পাৰমিশন তুমি ৰিকুৱেষ্ট কৰিব কাৰণে লাগিব যে স্যাৰ মোক যাব দিব নেকি মই পাৰিম নেকি হয়নে সো সেই কাৰণে এইটো সেন্টেন্সত কি আহি গ'ল সেডৰ জায়গাত ৰিপৰ্টিং ভাৰ্ব সেডৰ জায়গাত ৰিকুৱেষ্টেড দ্য ষ্টুডেণ্ট ৰিকুৱেষ্টেড যে এটো ষ্টুডেণ্ট বুলি কৈছে স্যাৰ টু কি হ'ব টিচাৰ হ'ব দ্য টিচাৰ pronoun to change hoga the teacher to allow infinitive ahi gol verb or agot to allow me asile etu ki korile him korile to go the teacher requested the teacher to allow to go ite ami kisman example sao jot advice aru suggestions thake advice aru suggestions thakile kenuka hobo hetu tar form bila kenuka hobo direct pa indirect ahile ami hetu sao the doctor said take your medicine daily the doctor advised ঠিক আছে এটা ডক্টৰে এডভাইস কৰিছে
to take my medicine daily. He said, don't waste time. এতিয়া suppose exams আহি আছে এটা মই যদি কওঁ যে সময় নষ্ট নকৰিবা বেলেগ কোনবাই কৈ আছে সময় নষ্ট নকৰিবা পুৰা প্ৰিপাৰেচন কৰা so that's an advice এটো কৰা নকৰা তোমালোকৰ ওপৰত কথা হয় নে নহয় এটো ইকো যেনেকৈ ক্লাছৰুমত থাকোতে বুকখন খুলিবই লাগিব হেতু তেনেকুৱা compulsory নহয় that's an advice that is something you are suggested to do তো হেকাৰণে কি হ'ব he advised me not to আমি কি পঢ়িছিলো যেটা নেগেটিভ থাকিব তেতিয়া কি হ'ব not to আহি যাব waste time she said work hard for success she advised me to work hard for success ঠিক আছে so ইখিনি these are some patterns so আজি ক্লাছৰ কাৰণে ইমানতে সামৰিলো নেক্সট ক্লাছত আমি চাম যে বাইকিটা সেন্টেন্স টাইপত আমি কেনেকে ডাইৰেক্ট স্পিচৰ পৰা ইনডাইৰেক্ট স্পিচলৈ কনভাৰ্ট কৰিব কাৰণে পাৰো কিবা কনফিউজন থাকিলে প্লিজ কমেন্ট বক্সত জনাই দিবা এন্ড আই হোপ ইখিনি ক্লিয়াৰ হৈছে তোমালোকে ভালকে চাবা আৰু জনে জনে পাৰ্ট 1 ৰ ভিডিওটো চোৱা নাই এতিয়ালৈকে পাৰ্ট 1 টো চাবা যাতে ভালকে কনসেপ্টটো ক্লিয়াৰ হওক থ্যাংক ইউ সো মাচ উইল মিট ইন দ্য নেক্সট ক্লাছ